সো হাই গাইস, বন্ধুসকল আপোনালোকে নিশ্চয় ভালে আছে, ময়ো ভালে আছো। আৰু আজি মানে মই এটা নতুন ভিডিঅ' বনাই আছো, আৰু ভিডিঅ'টোত মই মানে ক'বলৈ ওলাইছো যে আপোনালোকে নিশ্চয় জানে যে মোবাইল ফোন ব্রাস্ট হয়। সো আপোনালোকে বহুত মানুহে মানে এইটো ভাবে যে ৰেডমি মোবাইল যিকেইটা আছে, মানে এমআইৰ মোবাইল, সেইবিলাক বোলে ব্রাস্ট বেছি হয়, অথবা মানে জিও মোবাইল যিবিলাক আছে সেইবিলাক বোলে বেছি ব্রাস্ট হয়। সো আপোনালোকে যদি এনেকুৱা ভাবি আছে তেনেহলে মোৰ ভিডিঅ'টো চাওক, তাৰপিছত আপোনালোকে নিশ্চয় গম পাব যে এইটো সঁচা নে মিছা। আচলতে বস্তুটো সঁচা নে মিছা ভিডিঅ'টো চোৱাৰ পিছতহে গম পাব। সো এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰিম। সো ভিডিঅ'টো এতিয়া আমি আৰম্ভ কৰোঁ। এতিয়া মানে কথাটো হৈছে যে মানে আপোনালোকে নিশ্চয় নাজানে যে মোবাইল ফোনটো ব্রাস্ট যে হয় এইটো মানে কেনেকৈ হয় আৰু কিহৰ কাৰণে হয়, সো এইটো আপোনালোকে নিশ্চয় নাজানে। সো সেই বিষয়ে মই আজি ভিডিঅ'টো বনাই আছো। সো ভিডিঅ'টো চোৱাৰ আগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, বেল আইকনটো দবাই দিব আৰু লাইক কৰিব। যদি কিবা কথা থাকে তেনেহলে কমেন্ট বক্সত জনাই দিব। এতিয়া মানে কথা হৈছে যে এমআইৰ মোবাইল যিবিলাক আছে অথবা জিঅ' মোবাইল যিবিলাক আছে, এই মোবাইলবোৰ সঁচাকৈ ব্রাস্ট হয়? কিন্তু সঁচাকৈ যে ব্রাষ্ট যিটো হয়, এই ব্রাষ্টটো কি কিহৰ কাৰণে হয়? মানুহেতো কয় যে নহয় মোবাইলবিলাক মানে ভাল নহয় অথবা মানে কিবা প্ৰব্লেম আছে সেইকাৰণে ব্রাষ্ট হয়, কিন্তু কথাটো সঁচা নে মিছা সেই বিষয়ে মই আজি আপোনালোকক ক'ম। সো একচুৱেলি কথাটো মিছা, কাৰণ ইয়াত কোনো ধৰণৰ হেৰি নাই যে কেৱল ৰেডমি ফোনবিলাকে ব্রাষ্ট হ'ব অথবা জিঅ' ফোনবিলাক ব্রাষ্ট হ'ব, এইটো কথা নহয়। কাৰণ মোবাইল যদি ব্রাষ্ট হয় তেনেহলে সকলো মোবাইল ব্রাষ্ট হ'ব পাৰে। যিটো প্ৰব্লেম মানে ৰেডমি ফোনত হৈ আছে সেইটো প্ৰব্লেম যদি এতিয়া আপোনালোকৰ মোবাইলত হয় তেনেহলে আপোনালোকৰ মোবাইলটো ব্রাষ্ট হ'ব পাৰে, এইটো নিশ্চিত। সো আপোনালোকে এনেকুৱা কথা নাভাবিব যে মোবাইল যে ব্রাষ্ট হয় সেইটো কেৱল ৰেডমিত হ'ব পাৰে অথবা জিঅ' ফোনত হ'ব পাৰে, নহয়, এইটো মিছা কথা। সো আপোনালোকৰ যদি মোবাইলটো ব্রাষ্ট হ'ব লগা আছে তেনেহলে সকলো মোবাইল ব্রাষ্ট হ'ব পাৰে, কাৰণ বস্তুটো সকলোবিলাক মোবাইলে এটা মেচিন, এইটো মানে এনেকুৱা বস্তু নহয় যিটোৰ মানে গ্ৰেণ্টি আছে যিটো মানে ব্রাষ্ট নহ'ব, এনেকুৱা কথা নহয়। সো আপোনালোকে যদি এনেকুৱা ভাবি আছে তেনেহলে এতিয়াৰ পৰা আৰু নাভাবিব, কাৰণ ৰেডমি ফোন কেৱল নহয় জিঅ' ফোন কেৱল নহয়, ব্রাষ্ট হ'বলৈ হ'লে সকলো ফোন হ'ব পাৰে। আৰু এই বস্তুটো ব্রাষ্ট মানে কেনেকৈ হয়, এতিয়া আমি আহিলোঁ কথাটোত যে ব্রাষ্ট কেনেকৈ হয়। সো আপোনালোকে নিশ্চয় জানিব বিচাৰে যে ৰেডমি ফোনবিলাক কেনেকৈ ব্রাষ্ট হয়, কিহৰ কাৰণে ব্রাষ্ট হয়। সো মই মানে এতিয়া ক'ম যে ৰেডমি ফোনবিলাক কিয় ব্রাষ্ট হয়, সেইটো হৈছে মানে কেৱল ৰেডমি বুলি নহয় সকলো ফোনবিলাক কেনেকৈ কিয় ব্রাষ্ট হয়। সো আপোনালোকে যদি ধৰি লওক আপোনাৰ মোবাইলটোত মানে চাৰ্জ নাই, সো আপোনাৰ মানে খুবেই ইম্পৰ্টেণ্ট কাম আছে, মানে বহুত মানে মোবাইলত ব্যস্ত হৈ আছে। সো এতিয়া মানে আপোনাৰ মোবাইলটো টিপিবই লাগিব, মানে পুৰা ব্যস্ত হৈ আছে। তো আপুনি মোবাইলটো চাৰ্জত বহালে, তাৰপিছত মোবাইলটো চাৰ্জত বহাই তাৰপৰা মানে টিপি আছে, পুৰা ইমান বিজি হৈ আছে যে মানে কি আৰু কওক। বৰ্তমান সমাজততো মানুহে মোবাইলৰ সৈতে ইমান বিজি থাকে যে মানে বাহিৰৰ পৃথিৱীটো নাচায়, এবাৰো নাচায় বাহিৰৰ পৃথিৱীটো, কেৱল এই মোবাইলৰ ভিতৰত যিটো পৃথিৱী আছে এই পৃথিৱীটোত যায় মানে থাকে। সো আপোনালোকে যদি এনেকুৱা পুৰা বিজি হৈ আছে সি মানে, তাৰপিছত মোবাইলটো চাৰ্জত বহাই তাতে মানে টিপিবলৈ আৰম্ভ কৰিলে, মোবাইলটোত কিন্তু চাৰ্জ নাই, মানে এটা 1% অথবা 2% চাৰ্জ হৈ আছে সেই অৱস্থাত মোবাইলটো টিপি আছে। সো এতিয়া আপোনালোকে ভাবক কথাটো, বস্তুটো চাৰ্জ হ'ব নে আপোনাৰ চাৰ্জটো শেষ হ'ব? ইফালে চাৰ্জ হোৱাৰ পিনেও কাম কৰি আছে, আকৌ সিফালে চাৰ্জটো শেষো হৈ আছে। সো এতিয়া আপোনালোকে ভাবক কথাটো যে বস্তুটো মোবাইলটো কি কিবা এটা মোবাইলটো ফ্ৰেছ হৈ আছেনে নাই, মোবাইলটো ঠিক আছেনে নাই? মোবাইলটো ঠিক নাই, কাৰণ মোবাইলটো আপোনালোকে চাৰ্জত বহালে তাত মোবাইলৰ যিটো হেৰি থাকে, ইলেক্ট্ৰন থাকে, সেইবোলে কি বস্তুটো চাৰ্জ কৰি আছে। সো আপোনালোকক মই আগৰ ভিডিঅ' এটাত কৈ দিছিলোঁ নিশ্চয় যে মোবাইলবিলাক চাৰ্জ কৰাৰ সময়ত যিটো বেটাৰী থাকে, বেটাৰীৰে এটা গৰম হেৰি হাও মানে বায়ু ওলায়। সো সেই গৰম বায়ুটো যেতিয়া ওলাব তেতিয়া মোবাইলটো গৰম হ'বলৈ ধৰে। সো আপোনালোকে যদি মোবাইলটো চাৰ্জত বহি মানে টিপি আছে তেনেহ'লে সেই গৰম বায়ুটো যেতিয়া বাহিৰ হ'ব তেতিয়া মোবাইলটো মানে অলপ গৰম হ'বলৈ ধৰিব, কিন্তু আপুনি মানে সেই আপোনালোকে মানে সেইটো মানে হেৰি নকৰিব, কিন্তু আপোনালোকৰ মানে কথাটো হ'ল যে মোবাইল টিপি আছে, সো সেইটোলৈ মোবাইল টিপি থাকিব, মানে কথাটো বেয়া নাপাব যে মই
যিজনে নিটিপে, যিজনে এনেকুৱা কাম নকৰে তাক কৈ আছোঁ, সেইটো বুলি আপোনালোকে বেয়া নাপাব। যিবিলাক এনেকুৱা কাম কৰে কৰে তাকেই কোৱা হৈছোঁ কথাটো। চ' আপোনালোকে এনেকুৱা কাম নকৰিব। যেতিয়া মোবাইলটোত মানে গৰম বায়ু মানে ওলাই থাকিব, মোবাইল ফোনটো যেতিয়া গৰম হৈ যাব, তেতিয়া বস্তুটোত আপোনালোকে যিটো কাম কৰি আছে, যিটো মানে মোবাইলটোত টিপি আছে, তেতিয়া সেই বস্তুত প্ৰেছটো বেছি পৰি যায়। চ' এতিয়া মানে এটা এক্সাম্পলত যদি আপুনি মানে 50 কেজিৰ বস্তু এটা ওজন হাতত দাঙিব পাৰে, হাইষ্ট ল'লে 50 কেজি দাঙিব পাৰে। চ' আপুনি তাতে 100 কেজি অথবা 70 কেজি দাঙি ল'লে আপুনি দাঙিব পাৰিব নেকি? নোৱাৰে। চ' সেনেকুৱা কথা হৈছে। এতিয়া মানে মোবাইলটো চাৰ্জত বহোৱা হৈছে, ইয়াত দুটা মেচিনে মানে একেলগে কাম কৰি আছে। চ' এইবোৰ ইয়াত মানে হেৰি এটা প্ৰব্লেমৰ সৃষ্টি হ'ব। যেতিয়া ইলেক্ট্ৰনবোৰ যে থাকে, সেই ইলেক্ট্ৰনৰবোৰৰ মাজত মানে এটা খুন্দাখুন্দিৰ সৃষ্টি হ'ব। যেতিয়া মোবাইলটোৱে বেলেগ এটা কামত বিজি হৈ আছে, তাৰপিছত আকৌ চাৰ্জিঙো হৈ আছে, চ' মোবাইল ফোনটো গৰম বেছি হ'বলৈ ধৰিব। তেতিয়া আপোনাৰ চাৰ্জ অলপ হয়, লগে লগে শেষ হৈ যায়। চ' এইটো মানে এটা ডাঙৰ সমস্যা হৈ পৰে। তেতিয়া মানে মোবাইল ফোনটো ব্ৰাষ্ট হোৱাৰ সম্ভাৱনা থাকে। চ' আপোনালোকে আজিৰ পৰা মোবাইল ফোনটো চাৰ্জত বহাই নিদিব। আৰু ইয়াত মানে ৰেডমি ফোন অথবা জিঅ' ফোন বুলি ধৰিলে এইটো আপোনালোকৰ ভুল ধাৰণা, কাৰণ জিঅ' ফোন বুলি নহয়, এতিয়া যে ৰেডমি ফোনটো আপুনি যদি চাৰ্জত বহি মানে চাৰ্জ নাই, অথচ আপোনালোকে চাৰ্জত বহি টিপি আছে, তেনেহ'লে এইটো ব্ৰাষ্ট হ'ব পাৰে। চ' সেইটো প্ৰব্লেমত যদি মই সেইটো ছেম প্লেছত যদি মই ৰেডমি নিদি যদি মোৰ ফোনটো যদি দিওঁ, তেনেহ'লে মোৰটো ব্ৰাষ্ট হ'ব। চ' মানে কোম্পানীৰ মানে হেৰি লৈ, মোবাইল ফোনৰ ব্ৰেণ্ডৰ নাম লৈ মানে সেইটো নহয়, কাৰণ বস্তু এটা মেচিনৰ বস্তু, ইয়াৰ কোনো ধৰণৰ গেৰাণ্টি নাথাকে। মানুহৰ গেৰাণ্টি থাকে, কাৰণ মানুহে এটা কাম কৰিলেতো গেৰাণ্টিতে কৰিব পাৰে। কিন্তু মোবাইল ফোনৰ ব্ৰেণ্ড নাই, মোবাইল ফোনে এনেকুৱা কাম কৰিব নোৱাৰে। মোবাইল ফোন এটা মেচিনৰ দ্বাৰা গঠিত। চ' এইটোৱে মানে ইমান গেৰাণ্টিৰ বস্তু নহয়, এতিয়া ক'ত কেতিয়া কি হ'ব কোনেও নাজানে। চ' আপোনালোকে যদি মোবাইল ফোন টিপিছে, তেনেহ'লে মোবাইল চাৰ্জত বহি নিটিপাব। আৰু যিবিলাক মানুহৰ মানে মোবাইল ফোন ব্ৰাষ্ট হৈছে, চ' তেওঁলোকে নিশ্চয় গম পায় তেওঁলোকৰ প্ৰব্লেমটো কি আছিল, যে মোবাইল ফোনটো চাৰ্জত বহি টিপি আছিল, সেইকাৰণে মোবাইল ফোনটো ব্ৰাষ্ট হৈছে। চ' এইটো মানে প্ৰব্লেম। চ' আপোনালোকে মোবাইল ফোনটো চাৰ্জত বহি নিটিপাব। যদি আপোনালোকে মোবাইল ফোন চাৰ্জত বহি টিপায়, তেনেহ'লে এই সমস্যাটো হ'ব পাৰে, এইটো মানে চিয়'ৰ আছে। আৰু জিঅ' ফোনটোত মানে এটা বেলেগ হেৰি আছে, সেইটো হ'ল মানে জিঅ' ফোনটো আপোনালোকে নিশ্চয় গম পায় এটা সৰু ফোন, কিন্তু তাত সকলো ধৰণৰ ফেচিলিটি আছে। চ' জিঅ' ফোনটোত এনেকুৱা হ'ব পাৰে বেলেগ এটা কাৰণত। জিঅ' ফোনটোৰ দুটা কাৰণ আছে, সেইটো হ'ল মানে চাৰ্জত বহি টিপোৱা, আৰু ছেকেণ্ড কামটো হৈছে মানে তাত আপোনালোকে নিশ্চয় গম পায় মোবাইল ফোনটো সৰু আৰু দেখাটো সৰু, একেবাৰে গোটেই হেৰিত সৰু। চ' বস্তুটোত মানে ইমান বস্তু কেনেকৈ ছাপোৰ্ট কৰে, মানে ইমান বস্তু যিটো আপোনালোকে ইমান বস্তু মানে কেনেকৈ লুট হয় তাত। চ' এইটো এটা প্ৰব্লেম। গতিকে যিবিলাক মানে ডাঙৰ ডাঙৰ মোবাইলত মানে যিবিলাক বস্তু আছে, চ' সেইবিলাক বস্তুত যদি এই সৰু মোবাইলটোত থাকে, তেনেহ'লে বস্তুটো ব্ৰাষ্ট হোৱাত এটা সম্ভাৱনা আছে। কাৰণ আপোনালোকে নিশ্চয় গম পায় যে জিঅ' ফোনত কি কি বস্তু মানে কি কি ফেচিলিটি আছে, এইটো মানে আপোনালোকে নিশ্চয় গম পায়। এটা বস্তু নাছিল, সেইটো হ'ল হোৱাটছএপ, বৰ্তমান সেইটোও আহি গৈছে। চ' জিঅ' ফোনটোত মানে সকলো ধৰণৰ বস্তু আছে, কিন্তু বস্তুটো মোবাইলটো মানে খুবেই সৰু, সেইকাৰণে তাত যেতিয়া লোডটো বেছি পৰে, এনেই মানে প্ৰেছাৰটো বেছি, তাত বেছি হেৰি হৈ আছে। চ' সেইকাৰণে সেইটো ব্ৰাষ্ট হ'ব পাৰে। তাত মানে দুটা কাৰণ আছে। চ' 1 নম্বৰ কাৰণটো হৈছে চাৰ্জত বহাই, 2 নম্বৰ কাৰণটো মানে মোবাইল ফোনটো সৰু আৰু তাত বস্তুবিলাকৰ মানে প্ৰেছাৰটো, সেই বস্তুটো মানে পূৰা হেভি হৈ আছে। চ' সেইকাৰণে প্ৰেছাৰত পৰি আছে, সেইকাৰণে বস্তুটো ব্ৰাষ্ট হ'ব পাৰে। চ' আপোনালোকে যদি মোবাইল টিপি থাকে, তেনেহ'লে চাৰ্জত বহি নিটিপাব, এইটো মই আপোনালোকৰ ওচৰত একেবাৰে অনুৰোধ জনাইছোঁ। আপুনি ইমান বিজি আছে যে আপোনালোকে চাৰ্জত বহি টিপাব লাগে, সেইটো নহয়। অলপ সময় আপুনি মানে মেনেজ কৰি মানে চাৰ্জত বহাই লওক, অলপ চাৰ্জ হওক, তাৰপিছত আপুনি আকৌ টিপক, সেইটো মানে ইমান ডাঙৰ কথা নহয়। কিন্তু মানে চাৰ্জত বহি যে টিপিব লাগিব, সেইটো মানে খুবেই বেয়া। চ' আপোনালোকে এনেকুৱা কাম নকৰিব। চ' আৰু ভিডিঅ'টো মানে ইমানতে শেষ কৰিম মানে। তো সেইটোৰ পৰা আপোনালোকে সতৰ্ক হৈ থাকিব, এনেকুৱা কাম কেতিয়াও নকৰিব। মানে কেইটকাৰ মোবাইলৰ কাৰণে আপুনি কাণ অথবা হাত ভৰি ভাঙিব নালাগে। চ' মোবাইল ফোনটো আকৌ কিনিব পাৰিব, কিন্তু নিজৰ হাত ভৰি কেতিয়াও কিনিব নোৱাৰিব। চ' ভিডিঅ'টো মই ইমানেই শেষ কৰিম। চ' মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো দবাই দিব, আৰু যদি কিবা কথা থাকে তেনেহ'লে কমেণ্ট বক্সত জনাই দিব। ভাল লাগিলে লাইক এটা কৰি দিব, আৰু ছাবস্ক্ৰাইবটো প্লিজ অলপ মানে কৰক। এতিয়া মানে 1000 ছাবস্ক্ৰাইবাৰ লাগে, চ' সেইকাৰণে ছাবস্ক্ৰাইবটো কৰে। আপোনালোকে চাওক, তলত এটা ৰেড কালাৰ হেৰি আছে, ছাবস্ক্ৰাইব লিখা আছে, ছাবস্ক্ৰাইব বটনটোত ক্লিক কৰক, আৰু ক্লিক কৰাৰ লগে লগে ৰাইট ছাইডত এটা বেল আইকন আহিব, বেল আইকনটোত ক্লিক কৰি দিয়ক।
আৰু যিসকলে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক অশেষ অশেষ ধন্যবাদ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাৰণে। চ' আজিৰ কাৰণে ইমানেই, বাই বাই গাইজ, থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'। আৰু নতুনকৈ আকৌ মানে বেলেগ টেকন'লজিৰ ভিডিঅ'বিলাক লৈ আহিম। চ' থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ', বাই বাই গাইজ।